চিকন কিশোর কিশোরী ব্যস্ত সমর কলা মরিগাঁওত চলিছে প্রশিক্ষণ বিনামূলীয়া প্রশিক্ষণ দি আহিছে মতিউর রহমানে দহটা বছরে মরিগাঁওত সমর কলার এই প্রশিক্ষণ লাভ করে আহিছে কিশোর কিশোরী সকলে বিনামূলীয়াকৈ এই প্রশিক্ষণ দি অহা যুবকজন হৈছে মতিউর রহমান এই বিনামূলীয়া প্রশিক্ষণ দিয়ার এক বিশেষ কারণও আছে উদ্দেশ্য হৈছে রাজ্যত বৃদ্ধি হওয়া ধর্ষণ কাণ্ডর পৰা যাতে যুবতী সকল নিজকে সুরক্ষিত করে রাখিব পারে প্রশিক্ষণ দিয়ে 2009 চনৰ পৰা দি আছো মই প্রশিক্ষণটো আজি 2009 চনৰ পৰা আজি 2021 চন হলে 11 বছৰ কাল মই বিনামূলীয়া প্রশিক্ষণটো দি আহিছো আর সামগ্রীবোৰ আপুনি দেখি যায় এইবোৰ সামগ্রী সকলো সামগ্রী মই নিজে কিনি গৈ আনি ল'ৰা ছোৱালীবোৰক দি দিছোঁ হয় এই আজিকালি গম পাইছে নারী সুরক্ষা গতিকে আর স্কুলবিলাকত আজি সর্বশিক্ষাবিলাকত দিয়া হৈছে আমি তাত স্কুলতো করো আর ছোৱালীবিলাকৰ কাৰণে বিশেষ ধৰ্ষণ গতিকে মই ল'ৰা ছোৱালীবিলাকক বেছিকৈ মই প্ৰশিক্ষণটো দি আছোঁ যাতে নিজৰ আত্মৰক্ষাটো বাছি আহিব পাৰি চারি বছৰৰ পৰা 14 বছৰৰ যুৱক যুৱতীসকলে লাভ কৰি আহিছে এই বিনামূলীয়া প্ৰশিক্ষণ আৰু এই খেলপথাৰৰ পৰাই বহুকেইজন খেলুৱৈ নেশ্যনেল গেমছ খেলিবলৈ গৈ সোণ আৰু ৰূপৰ পদক কঢ়িয়াই আনিছে তুমি এইহেত খেলিব গৈছিলা কি মেডেল কি আনিছিলা গোল্ড আনিছিলা ইয়াৰ পৰা হেৰি এইবাৰ গৈছিলে হেৰি আপোনাৰ নেশ্যনেল দিল্লীত গৈছিলে হেপিডো পাঁচজন গৈছিলে পাঁচজনৰ তিনিজনে গোল্ড মেডেল পাইছে এজন ছেকেণ্ড পজিশ্যন এজন থাৰ্ড পজিশ্যন পাইছে তিনিজন হেপিডো খেলিছিলে মোৰ এছিয়ান তিনিটা চলাই আছোঁ হেপিডো কাৰাটী টাইগণ্ডো হেপিডোৱে খেল হৈছিলে হেপিডোত নতুন খেল আৰু যি পাঁচজন গৈছে গোটেইকেইজন নতুন ল'ৰাই পজিশ্যন পাইছে ধুনীয়াকৈ তিনিজন গ'ল্ড মেডেল পাইছে ছেকেণ্ড পজিশ্যন এজনে থাৰ্ড পজিশ্যন এজনে প্ৰশিক্ষক মতিউৰ ৰহমানে প্ৰশিক্ষণৰ বাবে খেলৰ সামগ্ৰীৰ যোগান ধৰিছে যদিও সেয়া পৰ্যাপ্ত নহয় অনুৰোধ জনাইছে অসম চৰকাৰৰ ক্ৰীড়া বিভাগক কিছু সুবিধা প্ৰদান কৰাৰ বাবে তোমালোকে একো পোৱা নাই চৰকাৰৰ পৰাটো পালে ঘৰ এটা লাগে ছোৱালীবোৰ দেখিছে আপোনালোকে প্ৰেচাব কৰা অসুবিধা হয় পানী দুনি খোৱা অসুবিধা হয় বৰষুণ হ'লে আমি বেলেগ বেলেগ দৌৰিব লাগে প্ৰেক্টিছ এৰি ঘৰ এটা হ'লে তাৰ সুবিধাটো হয় সামগ্ৰীবোৰ থ'বৰ কাৰণে সুবিধা হয় ছোৱালী ল'ৰা ছোৱালীবোৰ বৰষুণৰ পৰা তেতিয়া বাচি যায় ছোৱালীবোৰ প্ৰেচাবৰ গতিৰ কাৰণেও ভাল হয় এতিয়া আমি উটি পালে আনি পেলাই এটা বাথৰুম বনাই দিছোঁ নিজা প্ৰচেষ্টাত অসুবিধা হয় ন ছোৱালীবোৰ প্ৰেচাবোৰ বহুতখিনি অসুবিধা হয় মানে খেলিব যাওঁতে মানে এতিয়া বস্তুবোৰ ছাৰৰ পইচা নিজৰ পইচা কিনি আনাইছে ছাৰে নিজে চববোৰ পইচা দি কিনে কিনি আনিছে যদি চৰকাৰে কিবা এটা সুবিধা মানে কৰি দিয়ে মানে ভাল হয় আৰু যাতে আৰু এখোজ আগুৱাই যাব পাৰে তেওঁলোকে ভিডিঅ' জাৰ্নেলিষ্ট শশীৰ সৈতে কিশোৰ ডেকা ৰজাৰ ৰিপৰ্ট টাইম 8